গুড মৰ্ণিং এভৰিওৱান, কি খবৰ? সকলোৱে ভালে আছেনে? আকৌ আপোনালোকক আজি মোৰ নতুন এটি ব্লগলৈ স্বাগতম জনাইছোঁ। মই এতিয়া যাবলৈ ওলাইছোঁ বজাৰলৈ। বজাৰৰ পৰা আহি পাই আপোনালোকক লগ পাম আৰু বজাৰৰ পৰা কি কি আনো সেয়াও দেখাম। গতিকে ভিডিঅ'টো চাই থাকিব, স্কিপ নকৰাকৈ শেষলৈকে, কাৰণ আজিৰ ভিডিঅ'ত দুটা ধুনীয়া ধুনীয়া ৰেচিপি আছে। গতিকে বলকচোন আগলৈকে কি কৰোঁ, মই দেখুৱাই যাওঁ আপোনালোকক। বজাৰৰ পৰা এইমাত্ৰ আহি সোমাইছোঁহি আৰু কি আনিলোঁ আপোনালোকক মই দেখাওঁ বলক। বৰ ধুনীয়া ধুনীয়া বস্তুকেইটা বনাইছোঁ। এয়া আনিছোঁ কোলা জামু। কোলা জামু খালে ভাল বোলে। এইটো কিবা বেলেগ টাইপৰ আঙুৰ দেই, খাবলৈ মিঠাই বাৰু, বেয়া নহয় খাবলৈ। এইফালে লৈ আনিছোঁ কল। ইমানকৈ ওলাই যোৱা নহয় যে আজিকালি, সেইটো কাৰণে একেবাৰে উঠাই আনিছোঁ। এইফালে আম আনিছোঁ, এইটো বোলে চুপি খোৱা আম, এইটো চুপি খাব লাগিব এটা। আৰু নেমু লৈ আহিছোঁ, একদম নেমু পানী খাবলৈ গৰমত ভাল লাগে। সেইখিনিয়ে আছিলে মোৰ আজিৰ বজাৰ। আৰু মই আপোনালোকক যে ৰেচিপি দুটাৰ কথা কৈছিলোঁ, এতিয়া ভাবিছোঁ এইকেইটা মই বনাম। এটা ৰেচিপি হৈছে সেইটো ফুচকা ৰেচিপি। ফুচকাটো মই একচুৱেলি ৰেডিমেড পাপৰটো লৈ আহিছোঁ, আৰু বাকী আলু চাটনিখিনি আৰু ফুচকা পানীখিনি কেনেকৈ বনাওঁ সেইখিনি দেখাম। আৰু দুই নম্বৰ ৰেচিপিটো এইটো অকণমান দেৰিকৈ আছে, আগতে মই ফুচকাখিনি খাই লওঁ, কাৰণ মোৰ বৰ খাওঁ খাওঁ লাগি আছে আৰু আপোনালোকৰ লগতো ৰেচিপিটো শ্বেয়াৰ কৰোঁ। গতিকে পলম নকৰি ৰেচিপিটোলৈ আমি আগবাঢ়ো বলক। পোনপ্ৰথমতে মই আলু দুটা বইল কৰি লৈছোঁ। তাৰপিছত এইখিনি হৈছে ফুচকা পাপৰ। ঘৰতো বনাব পাৰি, কিন্তু ঘৰত বনাটো ইমান এটা ঠিক নহয়, কেতিয়াবা ফুলে কেতিয়াবা নুফুলে। সেইকাৰণে মই ৰেডিমেড পাপৰ কিনি আনিছোঁ বজাৰৰ পৰা। আৰু এইখিনি হৈছে তেতেলি। মই গৰম পানী দি অকণমান কোমলাই ল'ম তেতেলি পানী বনাবৰ কাৰণে। তাৰপিছত লৈ লৈছোঁ আলু, এয়া বাদাম কেইটামান লৈ লৈছোঁ, ভজা বাদাম। আৰু লৈছোঁ কাবেলি বুট, বইল কৰি থোৱা আছিলে, সেয়াও লৈছোঁ। তাৰপিছত এইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম মচলা দি মেলি। কি কি দিওঁ মই গোটেইখিনি আপোনালোকক দেখাই যাম এতিয়া। ইয়াত মই দি দিম এতিয়া ৰেড চিলি পাউডাৰ, আৰু মই দিছোঁ ধনিয়া পাউডাৰ, লগতে দি দিছোঁ কাটি লোৱা পিঁয়াজ, আৰু দি দিম অলপ মিঠাতেল। তাৰপিছত দি দিছোঁ নিমখ। এতিয়া ধুনীয়াকৈ এইখিনি মিক্স কৰি ল'ম। এইখিনি পিটিকা কৰি মই এতিয়া তেতেলি পানীখিনি বনাই ল'ম। তেতেলি পানীখিনিত মই দি দিছোঁ ৰেড চিলি পাউডাৰ, আৰু দি দিছোঁ চাট মচলা, আৰু দিছোঁ ক'লা নিমখ। এতিয়া ধুনীয়াকৈ এইখিনি মিলাই ল'ম। তেতেলি পানীখিনিত মই চেনিও মিক্স কৰিছিলোঁ, কিন্তু ভিডিঅ'ত দেখুৱাবলৈ মোৰ থাকি গ'ল। আৰু এতিয়া মই কেৰাহীখন পাতি দিছোঁ, মই ৰিফাইন তেল দি দিছোঁ, তেলখিনি অলপ গৰম হ'বৰ কাৰণে দিম। আৰু আনফালে তেল গৰম হৈ গ'ল, আৰু তেলত এয়া পাপৰখিনি দি দিছোঁ। ধুনীয়াকৈ এনেদৰে ফ্ৰাই কৰি থাকিব, এনেকৈ ফুলি আহে। এইখিনি বনোৱা হৈ গৈছে, মই এতিয়া ধুনীয়াকৈ নমাই লৈছোঁ থাল এখনত। আৰু আনফালে মোৰ পিটিকা ৰেডি হৈ আছে, আৰু এইখিনি হৈছে তেতেলি পানী, তাত মই ঠাণ্ডা পানী মিক্স কৰি দিছোঁ। এতিয়া আৰু গোটেইখিনি ৰেডি হৈ গ'ল, ধুনীয়াকৈ খোৱাৰহে কথা। এতিয়া তেতেলি পানীখিনি অকণমান মই আলু পিটিকাখিনিটো দি দিছোঁ, লগতে মই ফুচকা পাপৰ কেইখনমানো ভাঙি পেলাই তাত মিক্স কৰি দিছিলোঁ। এইফালে মোৰ ফুচকা ৰেডি হৈ গ'ল। মুখত চাগে পানী আহিছে ন আপোনালোকৰ? পানীপুৰি বুলি ক'লে মুখত এনেও পানী আহে আৰু অলপ। আপোনালোকেও ঘৰত ট্ৰাই কৰি চাব এনেকৈ। মোৰ কিন্তু খাই বহুত ভাল লাগিলে, আশা কৰোঁ আপোনালোকৰো খাই ভাল লাগিব। যদি ঘৰত ট্ৰাই কৰি চায় তেন্তে মোক কমেণ্ট বক্সত জনাবলৈ কিন্তু নাপাহৰিব। আৰু এতিয়া মই মোৰ ছেকেণ্ড ৰেচিপিটোলৈ আগবাঢ়ো বলক। আৰু মোৰ ছেকেণ্ড ৰেচিপিটো হৈছে পিঠাগুড়িৰ লগত লেটা। আজি কেনেকৈ পিঠাগুড়িৰ লগত লেটা বনাই খাওঁ আপোনালোকক দেখুৱাম। এনেকৈ মই বইল কৰি লৈছিলোঁ, তাৰপিছত এইখিনি কুটি লোৱা হৈছে। অৱশ্যে মই বনোৱা নাই দেই, এইখিনি মায়ে বনাইছে। তাৰপিছত এয়া কেৰাহীখন পাতি দিছোঁ। বেছি মিনিটৰ ৰেচিপি নহয় এইটো, খুব বেছি 10 মিনিট লাগে বনাওঁতে। পানী গৰম কৰি লৈছোঁ, আনফালে তেল গৰম হৈ গ'ল, তেল দিয়া দেখুৱাহে নহ'ল। এতিয়া দি দিয়া হৈছে নহৰু কেইফুটামান। এনেদৰে নহৰুখিনি অলপ দেৰি ভাজি থাকিব লাগিব। তাৰপাছতে দিব লাগিব হালধি।
এতিয়া বইল কৰি থোৱা লেটাখিনি দি দিয়া হৈছে। এখিনি অলপ দেৰি ভাজি ল'ব লাগিব। এনেদৰে আৰু তাৰপিছত দিয়া হৈছে সোৱাদ অনুসৰি নিমখ। এতিয়া ধুনীয়াকৈ গোটেইখিনি ভাজি লোৱা হৈছে। বেছি দেৰি ভাজিব নালাগে যিহেতু বইল কৰি থোৱা আছে, সিজিয়ে আছে। এনেদৰে 2 মিনিটমান ভাজি এতিয়া আমি ইয়াত গৰম পানী দি দিব লাগিব। পানীখিনি উতলাৰ পিছতে পিঠাগুড়িখিনি দি দিব লাগিব। মন কৰিব পিঠাগুড়িখিনি দিওঁতে এখন হাতেৰে পিঠাগুড়ি দিব আৰু এখন হাতেৰে লৰাই থাকিব, নহ'লে গোটেইখিনি গোটা বান্ধি যাব। আমাৰখিনিও আজি অলপ গোটা বান্ধি থাকিলে বাৰু। এনেদৰে এখন হাতেৰে দি এখন হাতেৰে লৰাই থাকিব লাগিব। বেছি দেৰি নালাগে আৰু, লাহে লাহে ডাঠ হৈ আহিব। এয়া দেখিছেনে, পিঠাগুড়িখিনি ডাঠ হৈ আহিছে। আৰু লেটাৰ লগত পিঠাগুড়িৰ আঞ্জা নমাবৰ হ'লেই আৰু। আপোনালোকে ঘৰত যোনসকলে বনাই খোৱা নাই আজিলৈকে বনাই খাব। এনেদৰে খাই বৰ সোৱাদ লাগে। আৰু কেতিয়াবা মই আপোনালোকক পিঠাগুড়িৰ লগত মুৰ্গী মাংসও বনাই দেখুৱাম। আৰু মই পিঠাগুড়িৰ লগত লেটাৰ আঞ্জা ভাতৰ লগত এনেকৈয়ে জুতি ল'লোঁ। খাই বৰ সোৱাদ লাগিলে। আজিলৈ আহোঁ, আকৌ আহি আছোঁ আপোনালোকৰ ওচৰত এটি নতুন ভিডিঅ' লৈ।